নিমাতীঘাটত ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। মাজুলী অভিমুখে অহা এখন ফেৰী দুৰ্ঘটনাগ্ৰস্ত হয়। দুখন নাৱৰ মাজত সংঘৰ্ষ হোৱাৰ ফলতেই এই দুৰ্ঘটনা সংঘটিত হয়। ফেৰীখনত প্ৰায় 120 গৰাকী যাত্ৰী আৰু 30ৰো অধিক বাইক আছিল। কিমান যাত্ৰী নিহত হৈছে এতিয়াও সঠিক ৰূপত জানিব পৰা হোৱা নাই। কেইবাগৰাকী যাত্ৰীয়ে সাঁতুৰি প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হৈছে। মা কমলা আৰু BIBIDH নামৰ দুখন ফেৰীৰ মাজত সংঘৰ্ষ হয়। SDRF আৰু NDRFে অভিযান চলাই আছে। আন্ধাৰৰ বাবে বৰ্তমান অভিযানত ব্যাঘাত জন্মিছে। বহু কেইগৰাকী ব্যক্তিৰ লগতে শিশু উদ্ধাৰ কৰা হৈছে এই অভিযান কালছোৱাত। এক শোকাবহ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে নিমাতীঘাটত। ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। দুখন ফেৰী মুখামুখি সংঘৰ্ষ হোৱাৰ ফলতেই এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু ফেৰীখনত প্ৰায় 120 গৰাকী যাত্ৰী আৰু 30ৰো অধিক বাইক আছিল বুলি জানিব পৰা গৈছে। কিমান যাত্ৰী নিহত হৈছে এতিয়াও কিন্তু সঠিক ৰূপত জানিব পৰা হোৱা নাই। কেইবাগৰাকী যাত্ৰীয়ে সাঁতুৰি নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হৈছে। অন্যহাতে মা কমলা নামৰ যিখন ডুব যোৱা ফেৰী সেইখন বৰ্তমান উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আন্ধাৰ হৈ অহাৰ বাবে অভিযান কালছোৱাত ব্যাঘাত জন্মিছে যদিও অভিযান তীব্ৰতৰ কৰি তুলিছে NDRF আৰু SDRF বাহিনীয়ে।